হঠাৎ উফন্দি উঠিছে ৰঙা নদী আজি সন্ধিয়া নিপকৈ এৰিছে পানী বাহনি পানীয়ে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল লক্ষীমপুৰত উটুৱাই নিলে ডিজু পাঁচ নৈ বাহৰ দলং ডিজু গাঁও পঞ্চায়তৰ এক নং পাঁচ ছয় দুই নং পাঁচ নৈ আদিকে ধৰি চাৰিখনতকৈ অধিক গাঁৱৰ সৈতে যোগাযোগ ইতিমধ্যে বিচ্ছিন্ন হৈ পৰিছে আমি সন্ধিয়াৰ ভাগৰ পৰাই জনাই আছো এই খবৰ নিপকৈ পানী এৰিছে যাৰ ফলত ৰঙা নদীৰ পানী উফন্দি উঠিছে ৰঙা নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছে লক্ষীমপুৰত এতিয়া দেখা পোৱা গৈছে ভয়ানক বানৰ আশংকা কৰা হৈছে সকলোৱে লক্ষীমপুৰত ইতিমধ্যে উটুৱাই নিছে ডিজু পাঁচ নৈৰ বাঁহৰ দলং ডিজু গাঁও পঞ্চায়তৰ এক নং পাঁচ নৈ দুই নং পাঁচ নৈ আদিকে ধৰি চাৰিখনকৈ অধিক গাঁৱৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ গৈছে এই মুহূৰ্তত আপুনি আসাম টক্সৰ টেলিভিশ্যন স্ক্ৰীণত এক্সক্লুচিভ সেই দৃশ্য প্ৰত্যক্ষ কৰি আছে কেনেদৰে ৰঙা নদীৰ জলপৃষ্ঠ ইতিমধ্যে উটুৱাই লৈ গৈছে কেইবাখনো বাঁহৰ দলং কেইবাখনো গাঁও সংযোগী এই বাঁহৰ দলঙক উটুৱাই লৈ গৈছে নিপকুৱে পানী এৰাৰ ফলত ৰঙা নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছে আৰু এই বৃদ্ধি পোৱা পানীয়ে ইতিমধ্যে উটুৱাই লৈ গৈছে বাঁহৰ দলংখন কেইবাখনো গাঁও সংযোগী এই বাঁহৰ দলং এই বিষয়ে আমি সবিশেষ জানিবৰ বাবে আমি ফোন লাইনত সংযুক্ত হ'ব বিচাৰিছোঁ লক্ষীমপুৰৰ সংবাদদাতা অজিত মেধিৰ সৈতে অজিত মেধি পুনে পুনে আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে ৰঙা নদীৰ জলস্তৰ বৃদ্ধি পাইছে এখন বাঁহৰ দলং উটুৱাই নিয়াৰ ভিজুৱেল আমি এই মুহূৰ্তত আসাম টক্সৰ দৰ্শকসকলক দেখুৱাই আছোঁ অধিক তথ্য কি আছে আপোনাৰ হাতত হয় নিশ্চয়কৈ ক'ব লাগিব যে আজি বিয়লিৰ ভাগৰ পৰা নিপকু ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পই তেওঁলোকৰ যি অতিৰিক্ত পানী সেই অতিৰিক্ত পানী চাৰি নম্বৰ গেটেৰে এৰি দিয়াৰ ফলত ৰঙা নদীৰ জলপৃষ্ঠ উফন্দি পৰিছে আৰু এইখিনিতে আমি আসাম টক্সৰ দৰ্শকসকলক সোঁৱৰাই দিছো যে আজি বিয়লি প্ৰায় 1:57 ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পৰ চাৰি নম্বৰ গেটখন তেওঁলোকে মুকলি কৰি দিয়া প্ৰথম অৱস্থাত তেওঁলোকে 300 mm ভাগ কৰি এই গেটখনৰ জৰিয়তে পানী বাহিৰ কৰি দিছিল আৰু তাৰপিছত ক্ৰমান্বয়ে তেওঁলোকৰ আচলতে পানীৰ গেটখনৰ যিটো ফাঁক সেই ফাঁকটো তেওঁলোকে বহল কৰি দিয়াৰ ফলত পানী অতিৰিক্তভাৱে ওলাই আহে আৰু দেখা গৈছে যে সন্ধিয়া প্ৰায় 4:15 তেওঁলোকে গেটখন চাৰি নম্বৰ গেটখন 4,500 mm এৰি দিয়ে যাৰ ফলত 5 বজাত তেওঁলোকে 605.25 প্ৰতি ছেকেণ্ডত আচলতে ঘনমিটাৰ পানী 605.25 ঘনমিটাৰকৈ প্ৰতি ছেকেণ্ডত তেওঁ পানী এৰি দিয়ে যাৰ ফলত ৰঙা নদীৰ জলপৃষ্ঠ ভয়ানকভাৱে বৃদ্ধি পায় আৰু ৰঙা নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত ৰঙা নদী এক নং পাঁচ নৈ যিখন বাঁহৰ দলং সেই বাঁহৰ দলংখন নিমিষতে উটুৱাই দিয়ে আৰু হঠাৎ ৰঙা নদী জলপৃষ্ঠ বাঢ়ি উঠাৰ লগে লগে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় যিহেতু কোনো ধৰণৰ আগতীয়া আচলতে তেওঁলোকে কোনো ধৰণৰ সংকেত নিদিলে যে ৰঙা নদী নিপকৈ পানী এৰিব আৰু যাৰ ফলত আচলতে ৰঙা নদীৰ নদী কাষৰীয়া লোকসকল দিগবিদিক হেৰুৱাই পেলাই এতিয়াও আচলতে কত কেনেধৰণে লোকসকল জলবন্দী হৈ আছে এই মুহূৰ্তত আমি সঠিক তথ্য দিব নোৱাৰিম যিহেতু ৰঙা নদী নদীপৰীয়া ইতিমধ্যে 10খনতকৈ অধিক গাঁৱৰ লোক আচলতে জলবন্দী হৈ আছে আৰু সময় যিমানে আগবাঢ়িছে নিশা যিমানে আচলতে গভীৰ হৈ আহিছে সিমানেই ৰঙা নদী জলপৃষ্ঠ উফন্দি পৰা সমান্তৰালভাৱে ন ন অঞ্চল ঘূৰাই পেলাইছে আৰু আজি তাৰিখত আচলতে শনিবাৰৰ দিনটোতে নিপকুৰ ৰঙা নদী জলবিদ্যুৎ প্ৰকল্প কৰ্তৃপক্ষই তেওঁলোকে 14 বাৰ ইতিমধ্যে আচলতে গেট মুকলি কৰিছে উঠা নমা কৰিছে আচলতে 4 নম্বৰ গেটখন তেওঁলোকে বৰ্তমান আচলতে আমাৰ হাতত যি তথ্য পৰিছে 8:30 তেওঁলোকৰ এই 4 নম্বৰ গেটখনৰ ফাঁকটো কিছু পৰিমাণে কমাই দিছে 4:15 তেওঁলোকে অধিক হাৰত আচলতে 4,500 mm ফাঁক কৰি দিছিলে যাৰ ফলত 605.25 ঘনমিটাৰকৈ প্ৰতি ছেকেণ্ডত পানী ওলাই আহিছিলে আৰু বৰ্তমান ইয়াৰ পৰিমাণ 8:30 আমাৰ হাতত যি তথ্য কৰিছে 8:30 2,500 mm ফাঁক কৰিছে আচলতে ফাঁকৰ পৰিমাণটো কমাই দিছে বৰ্তমান পানী আচলতে অতিৰিক্ত যিটো পানী নিপকু জলবিদ্যুৎ প্ৰকল্প এৰিছে তাৰ পৰিমাণ কিছু পৰিমাণে কমিছে সন্ধিয়াৰ সময়তকৈ আৰু তথাপিতো কিন্তু দেখা গৈছে যে ৰঙা নদী জলপৃষ্ঠ আচলতে যিখিনি পানী এৰিলে ৰঙা নদী জলপৃষ্ঠ ভয়ানকভাৱে উফন্দি পোৱাৰ ফলতে ইয়াৰ নামনি অংশত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি কৰিছে আৰু কেইদিনমানৰ পূৰ্বে ৰঙা নদীৰ খাৰ কাটি ফটাহতি ঘাটত আচলতে নিপকুসৃষ্ট বানৰ ফলতে এখন বাঁহৰ দলং ফটাহতি ঘাটত ৰাইজে যিখন বাঁহৰ দলং নিৰ্মাণ কৰিছিলে সেই বাঁহৰ দলঙত উটুৱাই দিছিলে এই কথাও আমি আসাম টক্সৰ আচলতে দৰ্শকসকলে ইতিমধ্যে গম পাইছে যে আমি সেই ভিজুৱেলখিনিও আমি দেখুৱাইছিলো আৰু বৰ্তমান আচলতে টিভি স্ক্ৰীণত যিখিনি ভিজুৱেল দেখিছে এইখিনি হৈছে আজি আজি নিপকুসৃষ্ট ৰঙা নদীৰ বানে এক নং পাঁচ নৈত এনেধৰণে এখন দলং উটুৱাই নিয়াৰ ফলত যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰিছে ডিজু গাঁও পঞ্চায়তৰ 4খন গাঁও ৰাজহ গাঁৱৰ লগত ইতিমধ্যে যোগাযোগ ব্যাহত হৈ পৰিছে আৰু লোকসকল প্ৰায় 10খনতকৈ অধিক গাঁৱৰ লোক ইতিমধ্যে জলবন্দী হৈ আছে যিহেতু
Dizugaon Panchayat or Adi koi Rongandi Gaon Panchayat or Pashchim Talahi Gaon Panchayat or non on some day Pani Kumai goise. Aro itimote he lokosabha major hanaka poridokhon srishti hoise. Nikha jimane gobhir hoi aise pani simane asolte bhayabho poridokhon ghosona hoise aro non on some bhoyat laise. Ami ei muhurtot asolte jila prokhasone jodio SDRF NDRF bahini khotorko kori ahise tathapitu kintu barikha hoar logologe nirbishishto pane bhayabho poridokhon ghosona kori aise. Bigoto somoyto ami Because of the Homer, the Kia, the Parika, the Lukoko, the Hontako, the Homer, Panay, the Pobunway, the Homer, Panay, the Zafalot, the Mamuni, the Hakako, the Sisti, the Ekatok, the Okom Soka, Hot, the Lapoka, the Punan, the Naki, the Sugar, the Nipu, the Zafalot, a Hatan Lukoko, the Nipu, the Lukoko, the Mazo, the Hakako, the Sisti, Parika Homer, Assault, and Nipur, Hontako, Polgo, Zitu, Bigo, Homer, the Hisu. I mean, in Mutter, Arakota, Lekovo, like you say, Bottoman, Nipur, Rogan, the Zolopito, Pokolpo, Zodu, after the Tismito, Ramalozi to Kobo, I said, Teluko, Assault, the Gate Consignum, the Pani Pahi, Koilis, Teluko, Hate, Gate Connor, Pacto, Assault, the Zito, Teluko, Pacto, Comedia, Follow Panikisupermane, or Ulahatu Kisupane, Commissar, the Dukinto. Nicholas, good morning. And it's so common. I was a Zilla Pocahona assault as if you live Hagar Brazilia, Nipu Cotipo Corpora, Teluke, Gate Kula, Kotato, Teluga Zilla Pocahona, Zonale. I pissed the assault at Zilla Pocahona, SDR about NDI behind the Postum Kura, his are put into Sakular, the Soko Bikas, Razo, Soko Bikas, Teluke, Hobbyhead, Teluga assault, Nidisto, Elaka Bilako, Boy Hobbyhead, for Tolokan, Teluga, the Peron Kurisa, Aretio, the Hagus is there, SDR, NDI behind the Postum, where the Zikunu Mota. Jikuru Dukotona, Honmukino, Teluk assault the Hostom, Honmukin Homopago, Teluk Hostom, where Sabinami Dario Paisu. Nitro, Astra, he give a Gohidula Hosani, Hokon, no polarizer Babe. And the Soka Emutar Assolta, so he be Okatu, Ohanai, near to Teluke, Azi Hotat Assault, Nipka Pani, Zafalo, Zilapokahone, Emutu, Esdiago, and the Ari Pahinika Assault, Teluka Hostom, Kurakisaro. Homestead did like Sakul because Raza Soko because Teluko Hobby Hector Talk. Zorabokan assaulted Teluke, Behem Stamblakot, Teluke, Wakagotami assaulted Hobby Hector to the Novo Hakom. Nicho, are Dizu Pasners, you can Bahor Dolong Utiko Seka, Bizuela Mimut or Assam Talks or Television or Screen of Amidequeso, a Dolongkon Utizor for Sari Conway Garahote Zugazo Bissino Jose, or Nakuno and Solo Hode Hongzo Bichina from Havana Assembly. Honisoko Kovalai was there. এখন হইছে 1 নং পাঁচনয়ে 2 নং পাঁচনয়েকে আদি কৰি সাইখন ৰাজগাঁওলৈ যাব পৰা একমাত্ৰ দলং আসলে যিখন দলং প্ৰতি বছৰে এনে ধৰণে নিপকুশিষ্ট পানৰ ফলত কুটুৱাই লৈ যায় আৰু যাৰ ফলত এই লোকসকল সাইখন ৰাজগাঁওৰ লোকসকলে তেওঁলোকে যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰে আৰু দেখা গৈছে যে এতিয়াও পূৰ্বৰ দৰে একে ঘটনা সংঘটিত হৈছে যেতিয়া নিপকুশিষ্ট পানৰ ফলত এই দলংখন উটুৱাই নিছে যাৰ ফলত সেই লোকসকল এতিয়াও তেওঁলোক জলবন্দী হৈ আছে এই মুহূৰ্তত যদি I have a final question. পরিমাণ তো কিছু কম তথাপিও কিন্তু পানি বর্তমানে এৰি আছে গটিকে আজি নিখাটো যদি ইয়া ধারাবাহিকতা থাকে পানি যদি নিপক এৰি থাকে কাইলৈ কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে কেনেদৰে সতৰ্ক হ'ব লক্ষীমপুৰ বাকি নিশ্চয়কৈ এতিয়া নন অঞ্চল আসলতে নামনি অংশ নন অঞ্চল এতিয়া পানীয়ে বুৰাই পেলাইছে যেহেতু
পানীৰ পৰিমাণ তেওঁলোকে আচলতে যিখন গেট গেটৰ ফাঁকটো তেওঁলোকে কমাই দিলেও কিন্তু নামনি অংশত কিন্তু এটা ভয়াবহ মানুহ এতিয়াও ঘোষণা হৈ আছে যে ন ন অঞ্চল ঘূৰাই পেলাইছে আৰু দেখা গৈছে যে যিটো পানী লখিমপুৰ বিধানসভা সমষ্টিৰ যিটো পশ্চিম তেলাই গাঁও পঞ্চায়ত সেই গাঁও পঞ্চায়তৰ এতিয়া ন ন অঞ্চল ক্ৰমান্বয়ে পানীত এতিয়া বুৰ যাব ধৰিছে আৰু এই নিশা মুহূৰ্তত আচলতে এই মুহূৰ্তত আমি সঠিক তথ্যটো আপোনাক অৱগত কৰিব নোৱাৰিম যিহেতু পুৱাৰ ভাগত আমি সঠিকভাৱে জনাবলৈ সক্ষম হ'ম যিহেতু কিমান ধৰণৰ কেনেকুৱা আচলতে কি পৰিস্থিতিৰ মাজত নিশা পাৰ কৰিবলগীয়া হৈছে ৰাইজে হয় নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছো অজিত কুমাৰ মেধি সবিশেষ তথ্য জনোৱাৰ বাবে জনাই আছো ইতিমধ্যে আসাম টক্সৰ দৰ্শকসকলক ৰঙা নদীৰ পানী উফন্দি উঠিছে লখিমপুৰত লিপকুৱে পানী এৰাৰ ফলত ৰঙা নদীৰ জলস্তৰ জলপৃষ্ঠ বৃদ্ধি পাইছে তাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে এখন বাঁহৰ দলং বিজু পাঁচ নৈ বাঁহৰ দলংখন ইতিমধ্যে উটুৱাই লৈ গৈছে নদীৰ পানীয়ে যাৰ ফলত এতিয়া চাৰিখনকৈ গাঁৱৰ সংযোগ বিচ্ছিন্ন হৈ পৰিছে যাতায়াত বিচ্ছিন্ন হৈ পৰিছে ডিজু গাঁও পঞ্চায়তৰ এক নং পাঁচ নৈ দুই নং পাঁচ নৈ আদিকে ধৰি চাৰিখনকৈ গাঁৱৰ সৈতে যাতায়াত যোগাযোগ সম্পূৰ্ণ বিচ্ছিন্ন হৈ পৰিছে একমাত্ৰ এই বাঁহৰ দলংখনেই আছিল যোগাযোগৰ একমাত্ৰ সম্বল সেয়াও এতিয়া বিচ্ছিন্ন হৈ পৰিছে নিপকুৱে ইতিমধ্যে পানীৰ পৰিমাণ কিছু পৰিমাণে কমাই দিছে যদিও এই পৰ্যন্ত কিন্তু নিপকুৱে পানী এৰি আছে আজি উৰে নিশা যদি নিপকুৱে এনেধৰণে পানী এৰি থাকে কাইলৈ কিন্তু লখিমপুৰত ভয়ানক বানৰ আশংকা কৰিছে সকলোৱে হঠাৎ উফন্দি উঠিছে ৰঙা নদীৰ পানী যাৰ ফলত এতিয়া আতংকিত হৈ পৰিছে লখিমপুৰবাসী ইতিমধ্যে আমাৰ লখিমপুৰৰ সংবাদদাতা অজিত কুমাৰ মেধিয়ে সবিশেষ খবৰ জনাইছে ভয়ানক বানৰ আশংকা কৰা হৈছে লখিমপুৰত